অসমৰ ক্ৰীড়া ক্ষেত্ৰলৈ এক সুখবৰ। আন্তঃৰাষ্ট্ৰীয় টাইকোৱাণ্ডো খেলৰ এগৰাকী কনিষ্ঠ ৰেফাৰী ৰূপে যোগ্যতা অৰ্জন কৰিবলৈ সক্ষম হৈছে অসমৰ এগৰাকী যুৱতী। শিৱসাগৰ জিলাৰ আমগুৰিৰ তনয়া কোঁৱৰ নামৰ এই যুৱতীগৰাকী অসমৰ একমাত্ৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ মহিলা টাইকোৱাণ্ডো ৰেফাৰী। আমগুৰিৰ টাইকোৱাণ্ডো প্ৰশিক্ষক ৰাজু কোঁৱৰৰ কন্যা তনয়া কোঁৱৰ দেশৰ ভিতৰতে অন্যতম কনিষ্ঠ ৰেফাৰী ৰূপে স্বীকৃতি লাভ কৰিছে। বিগত ডিচেম্বৰ মাহত দক্ষিণ কোৰিয়াত বিশ্ব টাইকোৱাণ্ডোৰ আন্তঃৰাষ্ট্ৰীয় ৰেফাৰীৰ পাঁচদিনীয়া যোগ্যতা নিৰ্ণয়ৰ পৰীক্ষাত তনয়া অৱতীৰ্ণ হৈছিল। তনয়াৰ সপোন ভৱিষ্যতে অলিম্পিকৰ খেলত এগৰাকী ৰেফাৰী ৰূপে অংশগ্ৰহণ কৰাৰ। মই ট্ৰাই কৰিম অলিম্পিকলৈকে যাতে মই যাব পাৰোঁ, তাত ৰেফাৰী কৰাৰ এটা মোৰ সপোন আছে। জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অসমৰ ক্ৰীড়া ক্ষেত্ৰলৈ এক সুখবৰ। আন্তঃৰাষ্ট্ৰীয় টাইকোৱাণ্ডো খেলৰ এগৰাকী কনিষ্ঠ ৰেফাৰী ৰূপে যোগ্যতা অৰ্জন কৰিবলৈ সক্ষম হৈছে অসমৰ এগৰাকী যুৱতী। শিৱসাগৰ জিলাৰ আমগুৰিৰ তনয়া কোঁৱৰ নামৰ এই যুৱতীগৰাকী অসমৰ একমাত্ৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ মহিলা টাইকোৱাণ্ডো ৰেফাৰী। আমগুৰিৰ টাইকোৱাণ্ডো প্ৰশিক্ষক ৰাজু কোঁৱৰৰ কন্যা তনয়া কোঁৱৰ দেশৰ ভিতৰতে অন্যতম কনিষ্ঠ ৰেফাৰী ৰূপে স্বীকৃতি লাভ কৰিছে। বিগত ডিচেম্বৰ মাহত দক্ষিণ কোৰিয়াত বিশ্ব টাইকোৱাণ্ডোৰ আন্তঃৰাষ্ট্ৰীয় ৰেফাৰীৰ পাঁচদিনীয়া যোগ্যতা নিৰ্ণয়ৰ পৰীক্ষাত তনয়া অৱতীৰ্ণ হৈছিল। তনয়াৰ সপোন ভৱিষ্যতে অলিম্পিকৰ খেলত এগৰাকী ৰেফাৰী ৰূপে অংশগ্ৰহণ কৰাৰ। মই ট্ৰাই কৰিম অলিম্পিকলৈকে যাতে মই যাব পাৰোঁ, তাত ৰেফাৰী কৰাৰ এটা মোৰ সপোন আছে। জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অসমৰ ক্ৰীড়া ক্ষেত্ৰলৈ এক সুখবৰ। আন্তঃৰাষ্ট্ৰীয় টাইকোৱাণ্ডো খেলৰ এগৰাকী কনিষ্ঠ ৰেফাৰী ৰূপে যোগ্যতা অৰ্জন কৰিবলৈ সক্ষম হৈছে অসমৰ এগৰাকী যুৱতী। শিৱসাগৰ জিলাৰ আমগুৰিৰ তনয়া কোঁৱৰ নামৰ এই যুৱতীগৰাকী অসমৰ একমাত্ৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ মহিলা টাইকোৱাণ্ডো ৰেফাৰী। আমগুৰিৰ টাইকোৱাণ্ডো প্ৰশিক্ষক ৰাজু কোঁৱৰৰ কন্যা তনয়া কোঁৱৰ দেশৰ ভিতৰতে অন্যতম কনিষ্ঠ ৰেফাৰী ৰূপে স্বীকৃতি লাভ কৰিছে। বিগত ডিচেম্বৰ মাহত দক্ষিণ কোৰিয়াত বিশ্ব টাইকোৱাণ্ডোৰ আন্তঃৰাষ্ট্ৰীয় ৰেফাৰীৰ পাঁচদিনীয়া যোগ্যতা নিৰ্ণয়ৰ পৰীক্ষাত তনয়া অৱতীৰ্ণ হৈছিল। তনয়াৰ সপোন ভৱিষ্যতে অলিম্পিকৰ খেলত এগৰাকী ৰেফাৰী ৰূপে অংশগ্ৰহণ কৰাৰ। মই ট্ৰাই কৰিম অলিম্পিকলৈকে যাতে মই যাব পাৰোঁ, তাত ৰেফাৰী কৰাৰ এটা মোৰ সপোন আছে। জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।